নমস্কাৰ সকলোকে স্বাগতম জনাইছো নৰ্থ ইষ্ট বিউটি চেনেললৈ আৰু মোৰ চেনেলটো আপোনালোকে যদি কোনোবাই নতুনকৈ চাই আছে তেতিয়াহ'লে লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগত থকা বেল আইকনটো দবাব কাৰণ নতুন নতুন ভিডিঅ'বোৰৰ নটিফিকেশনবোৰ পাই থাকিবলৈ তো মোৰ থাম্বনেল চাই আপোনালোকে নিশ্চয় গম পাই গৈছে মই ক'ত গৈ আছো হয় মই ডিব্ৰুগড় গৈ আছো কাৰণ মোৰ মানে আইতা মোৰ দেউতাৰ মা যোৱা পৰখি হঠাতে মানে প্ৰেছাৰ ষ্ট্ৰক হৈ পিনে তেওঁ মানে ডিব্ৰুগড় আদিত্য মেডিকেলত আইচিউত আছে তো মই সেইকাৰণে চাবলৈ গৈ আছো ৰাতিপুৱাই ওলালো এতিয়া পামগে আৰু মই বগীবিল দলং পাইছোগে এয়া বতৰটো খুবেই ডাৱৰীয়া হৈ আছে ঠাণ্ডা আৰু মই ৰাতিপুৱা উঠি পিনে খানা চানা বনাই পেকিং কৰি লৈ গৈছো কাৰণ হস্পিটেল থকাবোৰৰ কাৰণে মানে যিমান হ'লেও ঘৰৰ খানাটো মানে বহুত ভাল ন সেইকাৰণে লৈ গৈছো আৰু বলক দেখাই আছো মই এতিয়া আধা ঘণ্টামান পাছত গৈ পামেই চাগে যদি মই সম্ভৱ হয় আপোনালোকক দেখাম ভিডিঅ'টো এয়া মোৰ আইতা হয় দেখিছে নহয় আইচিউত ভৰ্তি হৈ আছে তেওঁ মানে ভিডিঅ'টো কৰিব দিয়া হোৱা নাছিলে মই ফটছে কৰি লৈছোঁ অকণমান বহুতে দুখ লাগিছে মই দেখি ফাইনেলি এতিয়া মই ডিব্ৰুগড়ৰ পৰা বগীবিল পাৰ হৈ আহি পালোহি বহুত দেৰি হৈ গৈছিলে কাৰণ হস্পিটেলৰ কাম জানেই মানুহে ইমান দেৰি হৈ যায় ভাবিলোঁ ৰাতিপুৱাৰ পৰা একো খোৱা নাই কাৰণ টাইম পোৱা নাছিলোঁ সেইকাৰণে ইয়াত হোটেলত এতিয়া সোমাইছোঁ জাষ্ট কিবা এটা খাই লওঁ খানা চানা তাৰপিছত আকৌ আমি যাওঁগৈ বলক কি আছে দেখাম মই আপোনালোকক কি খাবা দিবা নহ'লে ন ডাক উইথ পটেটো কাৰীটো দিবা দেই তাৰপিছত দিবা তুমি মটন ড্ৰাই ফ্ৰাই তাৰপিছত নহয় চিকেন বইল কৰি দিবা উইথ ভেজিটেবল দিলেও হ'ব নিদিলেও হ'ব আৰু লোকেলটো দিবা দেই তাৰপিছত প্লেইন ৰাইচটো দুটা ৰাইচটো দুটা দিবা তাৰপিছততো এনেই চালাড তালাডটো দিবাই চাগে ন হৈ যাব खत्म बाय बाय टाटा এয়া আমাৰ ডিনাৰটো আহি গৈছে এইটো কি আছিলে মটন আৰু এইটো ডক আৰু এইটো আপোনাৰ চিকেন বইল চাৰ্ভ কৰাচোন ভাল আছে তো বইল বইল টেষ্ট কৰিবা ভাল আছে বইলটো ভণ্টি আমাৰ ডিজাৰ্টত দহি আহিছে মিঠা দহি আমাৰ এতিয়া ডিনাৰ চিনাৰ হৈ গ'ল আৰু ওলালো এতিয়া যাবলৈকে বহুত ঠাণ্ডা পৰিছে বাহিৰত খোলাচোন গাড়ীৰ তাৰপিছত যাওঁগৈ আৰু ৰাতি হৈ গৈছে বহুত কাৰণ ঠাণ্ডা দিনত জানে আপোনালোকে ফটছে আন্ধাৰ হৈ যায় বহুত ঠাণ্ডা লাগিছে দেই নহ'লেতো গৰম দিনত 6টা বজালৈকে আন্ধাৰেই নহয় এতিয়া আমাৰ পাওঁতে বহুত দেৰি হ'ব চাগে তো মই এতিয়াই বিদায় লৈছোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈকে তেতিয়ালৈকে বাই বাই গুড নাইট ভিডিঅ'টো 17 তাৰিখৰ দিনা আছিলে মই দিব নোৱাৰিলোঁ আজি 19 তাৰিখৰ দিনাহে দিছোঁ ৰাতিকে 17 তাৰিখে মই মানে খবৰটো পালোঁ কি আইতা আৰু নাই বুলি বহুতেই দুখ লাগিলে মই এইটো কামনা কৰোঁ আইতা আপুনি য'তে আছে আপোনাৰ আত্মাই চিৰশান্তি লাভ কৰক আৰু আমাৰ সকলোকে আশীৰ্বাদ কৰিব